লক্ষিমপুৰৰ পথালি পাহাৰস্থিত উচ্চ শিক্ষানুষ্ঠান শংকৰদেৱ মহাবিদ্যালয়ৰ অধ্যক্ষৰ বিৰুদ্ধে এগৰাকী যুৱতী কৰ্মচাৰীয়ে তেওঁৰ দৰমহাৰ ধন আত্মসাত কৰা অভিযোগ সংবাদ মাধ্যমত প্ৰকাশ হোৱাৰ পাছত মহাবিদ্যালয়ৰ অধ্যক্ষ শিক্ষক কৰ্মচাৰী গোটে শংকৰদেৱ মহাবিদ্যালয়ত এক সংবাদমেল যোগে মহাবিদ্যালয়ৰ গৰিমাক আঘাত হনা মিছা ভিত্তিহীন বাতৰিৰ বিৰুদ্ধে ক্ষোভ আৰু দুখ প্ৰকাশ কৰে। সংবাদমেলত শিক্ষকসকলে জনায় যে সামাজিক মাধ্যমৰ তিনিটা পৰ্টেলত উল্লেখ কৰা মতে গীতাশ্ৰী ৰাজখোৱা নামৰ মহাবিদ্যালয়ৰ অস্থায়ী কৰ্মচাৰীগৰাকীৰ মাহিলী পাৰিতোষিক আত্মসাতৰ অভিযোগ সম্পূৰ্ণ ভিত্তিহীন, মনে সজা এটা অভিসন্ধি। উল্লেখ যে প্ৰতিমাহে অধ্যক্ষৰ কাৰ্যালয়ৰ পৰা 1500 টকা আৰু কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ পৰা 500 টকা, মুঠ 2000 টকা প্ৰদান কৰি অহা হৈছিল। তদুপৰি গীতাশ্ৰীয়ে নিয়মীয়াকৈ মহাবিদ্যালয়ত উপস্থিত নথকাৰো অভিযোগ পৰিচালনা সমিতিৰ। সংবাদমেলত মহাবিদ্যালয়ৰ অধ্যক্ষৰ বিৰুদ্ধে কেইটামান নিউজ পৰ্টেলত প্ৰচাৰিত বাতৰিটো ভিত্তিহীন আৰু উদ্দেশ্য প্ৰণোদিত বুলি মত প্ৰকাশ কৰাৰ লগতে মহাবিদ্যালয়ৰ শিক্ষক কৰ্মচাৰী গোটৰ সিদ্ধান্ত মৰ্মে আই নিউজ নৰ্থ ইষ্ট, ৰাইজৰ বাৰ্তা আৰু নিউজ নৰ্থ ইষ্ট নামৰ তিনিটা পৰ্টেলৰ চেনেলৰ বিপক্ষে মানহানি গোচৰ তৰিব বুলিও উল্লেখ কৰে। ৰাইজক এনে ভুৱা আৰু মনে সজা বাতৰিৰ প্ৰতি গুৰুত্ব নিদিবলৈ আহ্বান জনায়। নাৰায়ণপুৰৰ পৰা জয়ন্ত কুমাৰ হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।